हेलो एभ्रिवान पुনৰ এটি নতুন ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ। এয়া মই ফ্ৰাইড ৰাইচ বনাব ওলাইছোঁ। বন্ধাকবি লৈছোঁ, পনীৰ লৈছোঁ আৰু পেপচিকাম লৈছোঁ, পিঁয়াজ লৈছোঁ, কাজু কিচমিচ, চিলি চচ লৈছোঁ অকণমান আৰু টমেটো চচ, গাজৰ আৰু ভাতখিনি মই এনেকৈ ৰেডি কৰিছোঁ। চাই যাবচোন মই কেনেকৈ বনাওঁ। সকলোৰে বনোৱা পদ্ধতিটো বেলেগ, মই কেনেকৈ বনাওঁ চাবচোন। সম্পূৰ্ণ ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। এয়া মই কেৰাহী তেল গৰম হ'ব দিছোঁ। ফাৰ্ষ্ট টাইম মই পনীৰখিনি ফ্ৰাই কৰি ল'ম। তেল গৰম হৈছে, পনীৰখিনি দি দিম। পনীৰখিনি মই ব্ৰাউন কালাৰ হোৱালৈকে ফ্ৰাই কৰিম। পনীৰ দি বনাইছোঁ আজি। পনীৰ ফ্ৰাই কৰিও দিব পাৰে আৰু মাংস ফ্ৰাই কৰিও দিব পাৰে, যোনে যেনেকৈ খায় নিজৰ ইচ্ছা। আৰু মই যি আছিলে ঘৰতে তেনেকৈ আৰু ইভিনিং ফ্ৰাইড ৰাইচ অকণমান ৰৈ গৈছিলে ভাতো, ভাবিলোঁ এনেকৈ বনাওঁ আৰু খাওঁ। ইভিনিং টাইম কিবা এটা লাগে আৰু ইভিনিং টাইমত আমাক। এয়া পনীৰখিনি হৈ গৈছে, ব্ৰাউন কালাৰ হৈছে। এইখিনি নমাই থৈছোঁ, মই নমাই থ'ম। এইখিনি উলিয়াই লোৱাৰ পিছত মই কাজুখিনি ফ্ৰাই কৰিম অকণমান। কাজুখিনি বেছি সময় নালাগে, ব্ৰাউন হোৱালৈকে 5 মিনিটমান ব্ৰাউন হৈ যায়। এয়া কাজুখিনি দি দিছোঁ। কাজুখিনি আৰু মই পনীৰখিনি ফ্ৰাইড ৰাইচখিনি লাষ্টত দি দিম, গোটেইখিনি ফ্ৰাই কৰি লোৱাৰ পিছত। সেইকাৰণে আগতীয়াকৈ মই এইখিনি ফ্ৰাই কৰি লৈছোঁ। এইখিনি ব্ৰাউন কালাৰ হৈ গৈছে, এইখিনি উলিয়াই ল'ম। লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো। এইখিনি উলিয়াই ল'ম মই। তাৰপিছত মই ভেজখিনি দি যাম এটা এটাকৈ। গাজৰখিনি দি পেপচিকাম দিম। এই গাজৰখিনি দি দিম মই। গাজৰখিনি দি দিছোঁ, কেপচিকামখিনি দিম। পিঁয়াজখিনিও দিম অকণমান ফ্ৰাই কৰি ল'ম। এয়া পিঁয়াজখিনি দি দিছোঁ। বন্ধাকবিখিনি দি দিম। গোটেইখিনি মই দি দিছোঁ, তাত ফ্ৰাই কৰা হৈ গৈছে। তাৰপিছত নিমখ দি দিছোঁ মই, অকণমান জালুকৰ গুড়ি দিম আৰু অকণমান হালধি দিম, বাকী একো নিদিওঁ। এইখিনি অকণমান সময় ফ্ৰাই কৰিম আৰু। জুইটো ল' ফ্লেমত দি দিব। মই ল' ফ্লেমত দি দিছোঁ, তেতিয়া সিজি থাকে নিজে নিজে। অলপ অলপকৈ মানে সিজিব আৰু জুইটো বেছিকৈ দিলে মানে বেছিকৈ ফ্ৰাই হৈ যায় যে, সেইবাবে জুইটো কমাই ল' ফ্লেমত দি দিব। ল' ফ্লেমত দি দিছোঁ। চিলি চচখিনি দিছোঁ আৰু টমেটো চচখিনি দি দিছোঁ, তাত এড কৰি দিছোঁ দুইটাই। ভাতখিনিও দি দিছোঁ মই একেলগে। 10 মিনিটমান ফ্ৰাই কৰিব লাগিব। তাৰপিছত মই ফ্ৰাই কৰি থোৱা পনীৰ আৰু কাজুখিনি তাত এড কৰি দিম।
লাষ্টত এইখিনি 10 মিনিটমান মই ফ্ৰাই কৰিম গোটেইখিনি এবজৰ্ব হৈ যোৱাকৈ এইখিনি দি দিলোঁ তাৰপিছত 5 মিনিটমান সময় ফ্ৰাই কৰিম ভিডিওটো চাই কেনে পালে জনাবচোন কমেন্ট কৰিব আৰু লাইক কৰিব আৰু নতুনকৈ চোৱাবোৰে প্লিজ সাবস্ক্ৰাইব কৰি দিব চেনেলটো কমেন্ট এটা কৰি দিব আৰু সাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো টিপি দিব নেক্সট আহিব লগা ভিডিওটো তেতিয়া মোৰ নটিফিকেশনত যাব এয়া হৈ গৈছে এইখিনি খুব ধুনীয়া হৈছে আৰু স্মেলটো ভাল হৈছে খুব ধুনীয়া হৈছে ক্যাপসিকাম আৰু পনীৰৰ মানে স্মেলটো খুব ধুনীয়া আহে মই বহুত ভাল পাওঁ খাই এইখিনি হৈ গৈছে মই গেছটো নমাই দিম আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ সম্পূৰ্ণকৈ চাব ধন্যবাদ বাই বাই